নমস্কাৰ মই বাবলী বৰাই আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি মই আপোনালোকক কৈছোঁ যে বিয়াৰ কিছুমান চিন চলি আছে আৰু বিয়াৰ আজি জোৰোণৰ পৰ্ব গতিকে জোৰোণ পৰ্বত আমি উগ্ৰতৰা মন্দিৰলৈ আহিছোঁ পানী তুলিবলৈ উগ্ৰতৰা মন্দিৰৰ পৰিৱেশটো খুব ধুনীয়া কিন্তু তাৰ যিটো পুখুৰী সেই পুখুৰীৰ পানীখিনি খুবেই লেতেৰা যাৰ কাৰণে চাৰিহতটো থিয় হৈ থাকিব নোৱাৰি দুৰ্গন্ধ যেতিয়া মই পানী তোলাৰ চিনটো কৰিছোঁ অকণমান হাতত মোৰ পানী লাগিলে সেই পানীখিনি লগাৰ কাৰণে মোৰ গোটেই হাতখন মানে য'ত লাগিছিলে পানীখিনি খজুৱাইছে আৰু প্লাছ এলাৰ্জি হৈ গ'ল মোৰ অভিনয়ৰ জীৱনত প্ৰথমবাৰ পানী তোলা চিন কৰিছোঁ আৰু ওৱান টেক অ'কে কৰিছোঁ মানে যিখিনি নিয়ম মোক মোৰ লগত যিসকল আছিলে শিল্পী তেওঁলোকে শিকাই দিলে আৰু সঁচাকৈ আমাৰ অসমীয়াৰ যিখিনি নিয়ম খুব ধুনীয়া আচলতে বিয়াৰ যিখিনি পৰ্ব যিখিনি পানী তোলাৰ নিয়ম এই গোটেইখিনি ক'বলৈ কোনো ভাষাই নাই ইমানেই ধুনীয়া ইমানেই ভাল লাগিলে মোৰ চিনটো কৰি এনেকুৱা লাগিল যেন সঁচাকৈ মই মোৰ ছোৱালীক বিয়া দি আছোঁ মোৰ সেনেকুৱা ফিল হৈ গ'ল কিছু সময়ৰ কাৰণে এয়া চাওকচোন পানী যে উঠাইছোঁ এইখিনি সময়তে মোৰ হাতত পানী লাগি গৈছিলে আৰু লগালগ খজুৱাইছে মানে ইমানেই লেতেৰা পানী হয়তো আপোনালোকে পানীখিনি দেখিয়ে গম পাইছে একদম সেউজীয়া আৰু ইমান লেতেৰা গোন্ধ আচলতে এইবিলাক বস্তু অকণমান চকু দিব লাগে চাফ চিকুণকৈ ৰাখিব লাগে কাৰণ ৰাস্তাটোৰ লগতে আৰু ইমান ধুনীয়া পৰিৱেশ এটা গতিকে গোটেইখিনি বস্তু ভালকৈ ৰাখিলে সকলোৰে ভাল হয় দিয়কচোন আৰু এই পৰ্ব শেষ কৰি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ মানে কইনা গা ধুৱাবলৈ দেখাব পাৰোঁনে নোৱাৰোঁ সেইটো মই চিয়'ৰ নহয় কিন্তু যিমানখিনি পাৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু মই যিমান পাৰোঁ বিয়াখন দেখুৱাবলৈ চেষ্টা কৰিম এইটোৱে হৈছে পাৰ্থক্য মানে সঁচা বিয়া হোৱা হ'লে কইনা ইমান সময় ৰেডিয়ে হ'লহেঁতেন কিন্তু সঁচা বিয়া নহয় যে সেইকাৰণে মই আগতে গৈ পানী তুলি আনিছোঁগৈ কইনা গা ধুৱাবলৈ এতিয়াও কইনা ৰেডি হোৱাই নাই আৰু এয়া হৈছে কইনাৰ খুৰীয়েক ৰিয়েল লাইফ আৰু ৰিল লাইফৰ পাৰ্থক্য হৈছে এইটোৱে এখন যদি সঁচা বিয়া হ'লহেঁতেন তেতিয়াহ'লে এতিয়া দৌৰা ঢাপৰা হুলস্থুল লাগি থাকিলেহেঁতেন এয়া হৈছে দৰাৰ মাক এতিয়ালৈকে সাজুৱে হোৱা নাই মই কইনাৰ মাকে গৈ জোৰোণৰ পানী তুলিও আনিলোঁ কিন্তু দৰাৰ মাক এতিয়ালৈকে সাজু হ'বলৈ হোৱাই নাই আৰু এয়া আমাৰ জোৰোণ আহি পাই গ'ল সকলো একদম সাজি কাচি বৰ ধুনীয়া ধুনীয়া হৈ আহিছে একেবাৰে আৰু সম্পূৰ্ণ জোৰোণৰ চিন চলি আছে এয়াই হৈছে আমাৰ পৰিয়াল মানে মই মোৰ দেউৰৰ ৱাইফ মোৰ হাজবেণ্ড মোৰ ছোৱালী যাৰ আজি বিয়া কেনেকুৱা লাগিছে সকলোৰে গেট আপ টনলৈ কমেণ্টৰ জৰিয়তে জনাব আৰু এইগৰাকী হৈছে সহপৰিচালিকা কণিকা দাস তেওঁ বৰ্তমান ব্যস্ত নিজৰ বিয়াৰ কথা কৈ পেলায় তেওঁৰ দেউতাকে কি কি কৰিছিলে তাইৰ বিয়াত তেওঁ পুৰোহিতজনে কি কি কৰিছিলে এই গোটেই কথাবোৰ আমাৰ ভিতৰৰ চোৱাত চলি আছিলে আচলতে শ্বুটিঙৰ মাজৰ পৰিৱেশবিলাক খুব ধুনীয়া হয় যদি এফালে শ্বুটিং চলি থাকে এইফালে দেখিব ভিতৰত একদম হুলস্থুল হাঁহি উৎপাত আৰু এনেকৈ আমি হাঁহি ফূৰ্তি কৰি আমাৰ জোৰোণৰ চিনবোৰ শেষ কৰিলোঁ আৰু এতিয়া যাম আমি ৰাতিৰ চিনবোৰৰ কাৰণে মানে মেইন বিয়াখন চ' মই আপোনালোকক কৈছিলোঁ যে এতিয়া মই ৰাতিৰ পৰিৱেশ দেখুৱাম আৰু এইটোৱে হৈছে আমাৰ বিয়াৰ পেণ্ডেলটো আৰু কেনেকুৱা লাগিছে আপোনালোকে সবিশেষ কমেণ্টৰ জৰিয়তে জনাব গতিকে মই এতিয়া আপোনালোকক দেৰি নকৰাকৈ লৈ যাম ভিতৰত কি কি চলি আছে সকলোবোৰ দেখুৱাবলৈ চ' লেটছ গ' কমেণ্টৰ জৰিয়তে জনাব মোক আজি কেনেকুৱা লাগিছে আৰু এই গহনাটো কেনেকুৱা লাগিছে মোৰ ড্ৰেছযোৰ কেনেকুৱা লাগিছে অৱৰ গোটেই গেটাটো কেনেকুৱা লাগিছে কমেণ্টৰ জৰিয়তে আপোনালোকে জনাবলৈ নাপাহৰিব এতিয়া মই দেখাম বিয়াৰ ভিতৰৰ পৰিৱেশ এইটো হৈছে এণ্ট্ৰি ইয়াতে গোটেই পেণ্ডেল দিয়া হৈ আছে আৰু খুব ধুনীয়া গেটা হৈছে বিয়াৰ আজি খুব ধুনীয়াকৈ সজাইছে আচলতে ৰাজু বৰঠাকুৰ আমাৰ যোন পৰিচালক তেওঁ খুব ধুনীয়াকৈ সজাইছে আৰু আমাৰ যিসকলে গমেই পাইছে আমি কিমান সাজি কাটি আহিছোঁ
চলি আছে বিয়া কইন দৰা ধোৱা গা ধোৱা পৰ্ব আৰু আমি এতিয়া ফটো শ্বুটিঙৰ কাৰণে বাহিৰলৈ ওলাই আহিছো। ইমানকৈ সাজি কাচি যদি এটা ৰিলচ নবনাওঁ তেতিয়াহ'লে কেনেকৈ হ'ব বাৰু কওকচোন। আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব যে আমি কি গানত এই ৰিলচটো বনাইছোঁ, কাৰণ গানটো মই ইউজ কৰিব নোৱাৰোঁ আৰু কিয় নোৱাৰোঁ আপোনালোকে হয়তো ভালদৰে জানে। গতিকে আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব আৰু আপোনালোকে আইডিয়া কৰক যে কি গানত আমি সকলোৱে মিলি ৰিলচ বনালোঁ। বাৰু মই আপোনালোকক অকণমান হিণ্টছ দি দিছোঁ, এই গানটোত বহুত চেলিব্ৰিটি একলগ হয়, মানে হিন্দী চিনেমাৰ এটা গান, বহুত চেলিব্ৰিটি একগোট হয় এটা পাৰ্টিত। গতিকে গানটো কি আপোনালোকে কমেণ্টৰ জৰিয়তে খুব ধুনীয়াকৈ জনাব। ইমান হাঁহি ফূৰ্তিৰে মই ৰিলচটো বনাই আছিলোঁ, তেনেকুৱাতে ডাইৰেক্টৰ ছাৰে ক'লে যে তোমাৰ এটা চিন আছে কইনা মণ্ডপলৈ উলিয়াই দিয়াৰ, ফ্ৰেছ হৈ পেলাই আহি এই কান্দিব লগা চিনটো কৰিব লগা হ'ল। ইফালে হাঁহি আছিলোঁ আৰু ইফালে আহি পেলাই আকৌ কান্দিব লগা হৈছে। আমাৰ জীৱনটোৱে আচলতে হাঁহি কান্দোনেৰে ভৰা। অকণমান আগতে হাঁহি হাঁহি ৰিলচ বনাইছিলোঁ আৰু এতিয়া কান্দি কান্দি ছোৱালী বিদায় দিবলৈ ওলাইছোঁ। এগৰাকী মাকৰ কাৰণে চাগে ইয়াতকৈ দুখ লগা মুহূৰ্ত একোৱেই হ'ব নোৱাৰে। নিজৰ ছোৱালীজনীক যেতিয়া বেলেগ এখন ঘৰলৈ উলিয়াই দিব লগা হয়, মাকগৰাকীয়ে কিমান যে কষ্ট পায় মই এই চিনটো কৰি থাকোঁতে অনুভৱ কৰিছোঁ। যদিও মই কেমেৰাৰ সন্মুখত অভিনয় কৰি আছোঁ, কিন্তু তথাপিতো মই অনুভৱ কৰিব পাৰিছিলোঁ যে কিমান কষ্ট পায় এগৰাকী মাকে। মাকৰ বুজনিখিনি গোটেই জীৱনভৰৰ কাৰণে লৈ পেলাই এজনী ছোৱালী আন এখন ঘৰলৈ ওলাই যায়, এয়াই হৈছে ছোৱালীৰ জীৱন, মানে আমাৰ জীৱন। কিমান দুখ লগা, কিমান কষ্টকৰ। জন্মৰ পৰা যিখন ঘৰ পাওঁ সেইখন ঘৰ আধাতে এৰি আকৌ বেলেগ এখন ঘৰক আপোন কৰিবলগীয়া হয়। জন্মৰ পৰা যিবিলাক সম্পৰ্ক ধৰি ৰাখোঁ আধাতে সেইবোৰ সম্পৰ্ক এৰি আকৌ বেলেগবোৰ সম্পৰ্ক নতুনকৈ নিজৰ মতে সজাই লৈ গোটেই জীৱনটো পাৰ কৰিব লাগে। এয়াই আমাৰ ছোৱালীৰ জীৱন, বৰ দুখ লগা। এইফালে দৰা গাড়ী ৰেডি, এয়া আমাৰ ডাইৰেক্টৰ, আজি ডাইৰেক্টৰ ওপৰত নাই, তেওঁ একদম পুৰা হিৰোইন টাইপ ওপৰত আছে। ক'ত যাবি? তোমাকতো নিনিয়ে দৰাৰ লগত, কেতিয়াও নিনিয়ে, তথাপিতো সাজি কাচি ৰেডি হৈ পিছৰ সপা খুলি লৈছা, তথাপিও এৰা নাই, এই প্ৰাইজত দেখাম আমি। আৰু ইফালে মোৰ যা, ইফালে দৰা সাজু, আমাৰ বৰযাত্ৰী সাজু, গাড়ী ৰেডি, চব ৰেডি, আমি কইনা ঘৰৰ মানুহ ইয়াৰ লগত একেলগে আছে। ফাইনেলি আমি বিয়া শেষ কৰিলোঁ আৰু এতিয়া আমি খাবলৈ যাম খানা। চ' আজি আমি খানা দিছোঁ চবে মিলি পেলাই, আমি আজি মাটন আনিছোঁ আৰু বিয়া আজি শেষ হ'ল, দুদিনীয়া বিয়া কাৰ্যসূচী আমাৰ সমাপ্ত। গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। লাভ ইউ অল, ফটোটো দি চাই থাকিব, আমাৰ বিয়াখন কেনেকুৱা লাগিছে ক'ব, আমাৰ কাপোৰবিলাক কেনেকুৱা লাগিছে কমেণ্টৰ জৰিয়তে জনাব, বনাব কেনেকুৱা লাগিছে কেনেকুৱা সব জনাব।
মটন ফাইনালি আমাৰ আজি বিয়া সেকেন্ড ডে আৰু আজি বিয়া লাষ্ট মানে সেইকাৰণে আমি পইচা তুলি মটন দি খানা খাইছোঁ গতিকে বিয়াখন কেনেকুৱা হৈছে ফুটগুলি চাইছিলোঁ আৰু শেষলৈকে আৰু জনাব কমেণ্টৰ জৰিয়তে আমাৰ লুকটো কেনেকুৱা লাগিছে চ' থেংক ইউ ছ' মাছ সকলোকে বহুত বহুত ধন্যবাদ তেনেকৈ মৰমৰ ৰাখিবা দি যাব যাতে মই আগন্তুক ভিডিঅ' আপোনালোকৰ কাৰণে আকৌ ৰাখোঁ চ' লাভ ইউ অল বাই বাই গুড নাইট এয়া বিয়াৰ ৰিচেপশ্যন আমাৰ বিয়াৰ মটন খুৱাইছো আমি মটন ইমান কম দামী মানুহ নহয়তো পইচা কিমান মাৰিছে ঠিক নাই এয়া হিচাপ লোৱা হ'ব শ্বুটিঙৰ পৰহিলৈ শ্বুটিঙৰ হিচাপ লোৱা হ'ব কিমান টকা টান হৈছে নেকি ছাগলী মাংস টানিব পৰা নাই বাপা এয়া হৈছে আমাৰ নমতা আলহী হেৰি যে নিজৰ অৱদান আছে যে একদম হাতী লগা আছে কিনা হাঁহৰ ঠোঁটলৈকে মঙ বুলি আৰু এইটোৱে আছিলে মোৰ আজিৰ ভিডিঅ' যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' আপোনালোকে ন'টিফিকেশ্যন পায় চ' বাই বাই গুড নাইট